গোৱালপাৰাৰ দুৰ্ঘটনাস্থলীত উপস্থিত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা, মৃত্যু হওয়া লোকর পরিয়ালক সাক্ষাৎ মুখ্যমন্ত্রীগুলির, মৃত্যু হওয়া লোকসকলের পরিয়াললৈ সমবেদনা জানালে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। পরিয়ালের লোকক চেক যোগে আর্থিক সাহায্য প্রদান করেছে মুখ্যমন্ত্রী, 4,00,000 টাকার আর্থিক সাহায্য প্রদান করেছে সরকারে। আর ইয়াত মুখ্যমন্ত্রীর উপস্থিত থাকে মন্ত্রী অশোক সিংহ। এগৰাকী মহিলা ঘরের ছোৱালীৰ মৃত্যু হয়েছিল, বহু 5 বছর বেমার হওয়ার পিছত তেখেতৰ যেতিয়া ডেড বডি সংস্কারৰ কাৰণে লৈ যাওঁতে পানী আছিলে, গতিকে নাৱেদি লৈ গৈছিলে আৰু নাৱেদি লৈ যাওঁতে সংস্কাৰ কৰাৰ পিছত, সৎকাৰ কৰাৰ পিছত উভতি আহোঁতে ঘৰখনৰ 5 জন মানুহ, অঞ্জনা মালাকাৰ যিগৰাকী মহিলাৰ মৃত্যু হৈছিলে বেমাৰত ভুগি, তেওঁৰে সম্পৰ্কীয় আৰু 5 গৰাকী মানুহৰ মৃত্যু হয়। সুজন মালাকাৰ, জিতু কৰ্মকাৰ, প্ৰসেনজিৎ সাহা, গৌৰাংগ মালাকাৰ আৰু উদয় সরকাৰ, এই 5 গৰাকী মানুহে মৃত মহিলাগৰাকীৰ আত্মীয় আছিলে। গোটেই গাঁওখনতে শোকৰ ছাঁ পৰিছে। মই আৰু মন্ত্রী অশোক সিংহাল আমি ইয়াত আহিলোঁ, শোক সন্তপ্ত পৰিয়ালবৰ্গক সমবেদনা জনালোঁ আৰু তেওঁলোকৰ দুখৰ সমভাগী হ'বৰ বাবে চেষ্টা কৰিছোঁ, সান্তনা দিছোঁ। কিন্তু ভগৱানৰ বা নিয়তিৰ লগত যুঁজাৰ সাহস আমাৰ কাৰোৱে নাই। এই সময়ত ইজনে সিজনক সাহস দি আমি পৰিয়ালটোক দুখৰ পৰা আঁতৰাই অনাৰ বাবে চেষ্টা কৰিব লাগিব। মই গাঁৱৰ ৰাইজকো অনুৰোধ কৰিম যাতে পৰিয়ালটোক সাহস দিয়ে, সম্পৰ্কীয় লোকসকলেও সাহস দিয়ে যাতে পৰিয়ালটো দুখৰ পৰা ওলাই আহিব পাৰে। আমি চৰকাৰৰ পৰা নিহত হোৱা প্ৰতিগৰাকী ব্যক্তিলৈকে 4,00,000 টকাকৈ আৰ্থিক সাহায্য আগবঢ়াইছোঁ। আমাৰ ইয়াতে পৰিয়ালটোৰ যিটো অৱস্থা বৰ্তমান, বেমাৰ, ঘৰত বেমাৰ আজাৰো আছে, পৰিয়ালটো চলাৰো ৰাস্তা নাই। ভৱিষ্যতে মই যি পাৰোঁ আৰু সহায় কৰাৰ কাৰণে চেষ্টা কৰিম।